নমস্কাৰ টাইমিটলৈ স্বাগতম এই মুহূৰ্তত লৈ আহিছো অন্যতা খবৰ দেখৰ লাখ লাখ দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা লোকক প্ৰধানমন্ত্ৰী কৃষক প্ৰধানমন্ত্ৰী আবাস যোজনাৰ অধীনত প্ৰদান কৰিছে বাসগৃহ আৰু এই প্ৰধানমন্ত্ৰী আবাস গৃহ যোজনাৰ অধীনত যিসকল দৰিদ্ৰ লোকে বাসগৃহ পাইছে সেই বিনামূলীয়া চৰকাৰে প্ৰদান কৰা ঘৰৰ বিনিময়ত আম আদমি পাৰ্টিৰ নেতাক দিব লাগে 20,000 টকা প্ৰতিটো ঘৰৰ বাবদ 20,000 টকা দিব লাগে অৱশেষত এনেধৰণে বিনামূলীয়া ঘৰৰ বাবদ অহা চৰকাৰী ঘৰৰ বাবদ অহা যি ধন সেই ধন বিচাৰি এতিয়া চেণ্ডেলৰ কোব খালে মহিলাৰ পৰা মোদী চৰকাৰৰ বিনামূলীয়া ঘৰৰ নামত ধন খুজি মহিলাৰ কোব খালে এজন নেতাই চৰকাৰী ঘৰৰ নামত ধন দাবী কৰিছিল আম আদমি পাৰ্টিৰ নেতাই আম আদমি পাৰ্টিৰ নেতাক ঘেৰি ধৰি মহিলাই কোবালে চেণ্ডেলেৰে অৱশেষত চেণ্ডেলৰ কোব খাব লগা হ'ল আম আদমি পাৰ্টিৰ নেতাই মোদী চৰকাৰৰ ঘৰৰ নামত 20,000 টকা বিচাৰিছিল আম আদমি পাৰ্টিৰ নেতাই এগৰাকী আম আদমি পাৰ্টিৰ নেতাই এটা ঘৰৰ বাবদ 20,000 টকা বিচাৰিছিল 20,000 টকা দাবী কৰাৰ পিছতে বহু মহিলাই নেতাক দিলে সমূহীয়া শাস্তি প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ নামত অহা ধনৰ পৰা 20,000 দাবী কৰিছিল আম আদমি পাৰ্টিৰ নেতাই বজাৰৰ মাজতে আপৰ নেতাক মহিলাই দিলে শাস্তি ৰাজহুৱাভাৱে শাস্তি প্ৰদান কৰিছে এতিয়া এগৰাকী মহিলাই প্ৰাণ ৰক্ষাৰ বাবে থানালৈ দৌৰ দিছে আপৰ পাৰিষদজনে এগৰাকী আপৰ পাৰিষদ 20,000 টকা ধন দাবী কৰি মহিলাৰ চৰ খাইছে মধ্যপ্ৰদেশৰ আম আদমি পাৰ্টিৰ নেতাৰ এই দৃশ্য ছ'চিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে ঘৰৰ কামৰ পূৰ্বে 10,000 ঘৰৰ কাম শেষ কৰিলে 10,000 দিব লাগিব বুলি দাবী কৰিছিল আম আদমি পাৰ্টিৰ নেতাগৰাকীয়ে এতিয়া এইগৰাকী আম আদমি পাৰ্টিৰ নেতাই লাভ কৰিছে চেণ্ডেলৰ মহিলাৰ চেণ্ডেলৰ চৰ খাই চৰ্চা লাভ কৰা পৰিলক্ষিত হৈছে মধ্যপ্ৰদেশত এইগৰাকী আম আদমি পাৰ্টিৰ নেতাক এতিয়া একাংশ মহিলাই ঘেৰি ধৰিছে বজাৰৰ মাজতে টনা আঁচোৰা লাগিছে এইসকল মহিলা আৰু আম আদমি পাৰ্টিৰ নেতাগৰাকীৰ মাজত এইগৰাকী আম আদমি পাৰ্টিৰ নেতাই ধন দাবী কৰি আহিছিল এইসকল দৰিদ্ৰ মহিলা তেওঁলোকৰ নামত আহিছিল প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অন্তৰ্ভুক্ত এটা বাসগৃহ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অন্তৰ্ভুক্ত হৈছিল এইসকল দৰিদ্ৰ মহিলা আৰু তেওঁলোকে লাভ কৰিছিলে এতিয়া এটা চৰকাৰী গৃহ আৰু সেই চৰকাৰী গৃহৰ নামত ইতিমধ্যে তেওঁলোকৰ ঘৰৰ নামত ধন আবণ্টন কৰিছিল আৰু সেই ধন আবণ্টন হোৱাৰ কথা যিহেতু তেওঁ এগৰাকী আম আদমি পাৰ্টিৰ নেতা আম আদমি পাৰ্টিৰ সেই অঞ্চলৰ তেওঁ পাৰিষদ হয় গতিকে তেওঁ সেই খবৰবোৰ পায় গতিকে সেই খবৰবোৰ পোৱাৰ পিছতেই সেই দৰিদ্ৰ মহিলাসকলক ধন দাবী কৰিছিল যেতিয়া প্ৰথম টকা উলিয়াব প্ৰথম কিস্তি যেতিয়া উলিয়াব গৃহ নিৰ্মাণৰ বাবে সেই প্ৰথম কিস্তি উলিয়াওঁতে 10,000 টকা দিব লাগিব আম আদমি পাৰ্টিৰ নেতাগৰাকী আৰু যেতিয়া ঘৰ নিৰ্মাণ কৰি সম্পূৰ্ণ হ'ব তেতিয়াও 10,000 টকা দিব লাগিব মুঠতে যিমান ঘৰ প্ৰদান কৰিছিলে সেই অঞ্চলৰ দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা মহিলাসকলক সকলো মহিলাৰ পৰাই তেওঁ 10,000 টকাকৈ ধন দাবী কৰিছে আৰু এই ধন দাবী কৰাৰ খবৰ যেতিয়া সকলোতে বিয়পি পৰিছিল তেতিয়া মহিলাসকলে এনেধৰণে বজাৰৰ মাজত ঘেৰি ধৰিলে এগৰাকী আম আদমি পাৰ্টিৰ নেতাক আৰু আম আদমি পাৰ্টিৰ এইগৰাকী নেতাক বজাৰৰ মাজত ঘেৰি ধৰি মহিলাসকলে জবাবদিহি কৰিছে আৰু তেওঁ পলায়নৰ চেষ্টা কৰোঁতেই চেণ্ডেলেৰে কোবাইছে এগৰাকী মহিলাই চেণ্ডেলেৰে কোবাইছে সেইজন আম আদমি পাৰ্টিৰ নেতাক প্ৰকৃততে আম আদমি পাৰ্টিৰ নেতাগৰাকীয়ে চৰকাৰে প্ৰদান কৰা বিনামূলীয়া গৃহৰ নামত কিয় ধন দাবী কৰিছে সকলোৱে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে আম আদমি পাৰ্টিৰ নেতাগৰাকীয়ে এতিয়া কিয় এনেধৰণে সাধাৰণ দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা লোকসকলক লক্ষ্য কৰি লৈছে তেওঁলোকক যিহেতু চৰকাৰে প্ৰদান কৰিছে ঘৰ তেওঁলোকে দীৰ্ঘদিন ধৰি এটা ঘৰৰ কাৰণে হাহাকাৰ কৰিব লগা হৈছিলে অৱশেষত তেওঁলোকে বহু আবেদন নিবেদনৰ অন্তত তেওঁলোকৰ চৰকাৰৰ কৃপা দৃষ্টি পৰিল আৰু চৰকাৰৰ কৃপা দৃষ্টিৰ অন্তত তেওঁলোকে এটা বিনামূলীয়া চৰকাৰী বাসগৃহ লাভ কৰিছে এতিয়া সেই চৰকাৰী আৱাস গৃহটো যেতিয়া তেওঁলোকক নিৰ্মাণ কৰিবলৈ চৰকাৰে টকা প্ৰদান কৰিছে সেই টকাৰে যদি তেওঁ 20,000 টকা দি দিবলৈ হয় তেতিয়াহ'লে তেওঁলোকে ঘৰটো কিদৰে নিৰ্মাণ কৰিব তেওঁলোকৰ নিৰ্মাণ কাম সম্পন্ন হ'বনে এতিয়া এনেধৰণে প্ৰশ্ন উত্থাপন কৰি এইসকল মহিলাই এনেধৰণে বজাৰৰ মাজত ঘেৰি ধৰিছে এইগৰাকী আম আদমি পাৰ্টিৰ নেতা আম আদমি পাৰ্টিৰ নেতাগৰাকীক ঘেৰি ধৰি মহিলাই চেণ্ডেলৰ কোব ওলাইছে আৰু মহিলাৰ ভয়ত সেই উত্তপ্ত পৰিস্থিতি যিহেতু সৃষ্টি হৈ পৰিছে আৰু সেই মহিলাসকলৰ ভয়ত তাত বজাৰত গোট খোৱা লোকসকলৰ ভয়ত অৱশেষত পলাই মধ্যপ্ৰদেশত আৰক্ষীৰ কাষ চাপিছে আৰু মধ্যপ্ৰদেশৰ এই ঘটনাটো এতিয়া সামাজিক মাধ্যমত চৰ্চা লাভ কৰিছে সংবাদ শিৰোনামো দখল কৰিছে এই বিষয়টোৱে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই দৃশ্যটো মন কৰক কিদৰে এগৰাকী আম আদমি পাৰ্টিৰ পাৰিষদক মধ্যপ্ৰদেশৰ এগৰাকী আম আদমি পাৰ্টিৰ পাৰিষদ হৈ যাওঁ গতিকে এইগৰাকী পাৰিষদক কিদৰে মহিলাসকলে এনেধৰণে ঘেৰি ধৰি টনা আজোৰা কৰিছে চাওক অৱশেষত এই উত্তপ্ত ক্ষোভ
দুঃখিত রাইজৰ প্ৰাকৃত রাইজৰ মাজৰ পৰা কোনোমতে পলাই আৰক্ষী কাক চাপিহে নিজক রক্ষা করেছে। কিন্তু লাস্ট কবলগিয়া হয়েছে এইগুলি আম আদমি পার্টির নেতায় নেতাগুলির আম আদমি পার্টির দলটলে প্রকৃততে রাজনৈতিক এই দলটলে কলঙ্ক কহিয়া আছে এইগুলি আম আদমি পার্টির নেতায়। আর বর্তমান এই বিষয়টে সমগ্র সংবাদ মাধ্যমতে চর্চা লাভ করেছে, সামাজিক মাধ্যমতে চর্চা লাভ করেছে, মহিলার সেন্ডেলর কুপ খাই চর্চা লাভ করেছে। এটা রাজনৈতিক নেতা এগারী রাজনৈতিক নেতাক যদি মহিলায় সেন্ডেলর কুপ দিবলিয়া হয় তাহলে কি লাজর বিষয় হব? আজির দিন তাকে আর লাজর বিষয় নাই, কিন্তু সরকারে প্রদান করা গৃহর নামতে এটাকে লাগে ইমান দিনে যখন লোকে দরিদ্র সীমারেখার তলত বাস করে আছে কি প্রয়োজন, কি অভাব, কি সমস্যার খবর লোলে সময় নাই কি আম আদমি পার্টির নেতাক কিন্তু এটা সরকারে প্রদান করা ধনের একটা অংশ লাগে, যার এটা এসব মহিলায় ঘেড়ি ধরে রাজহুয়াকে চর শুধাইছে, কিল শুধাইছে, সেন্ডেলর কু শুধাইছে, বজারের মাজতে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। আর সিনেমার দরে এটা সকল লোকে এনে ধরনের ঘেড়ি ধরে চাইছে, আর সকলে কোনোবাই যদি মোবাইলত ক্যামেরা করেছে, কোনোবাই চর শুধাইছে গো, তেনে ধরনের মুঠতে এটা আক্রমণের বলি হব লগা হয়েছে, ক্ষুব্ধ রাইজর আক্রমণের বলি হব লগা হয়েছে এগারী আম আদমি পার্টির নেতা। ¡Gracias!